নমস্কাৰ, আস্থা ক্ৰিয়েশ্যনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ বেডৰুমত থকা বিছনাখনৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। প্ৰায়ে আমি ঘৰত ৰখা বিছনাখনক কেৱল শোৱাৰ বস্তু বুলি বিবেচনা কৰোঁ, কিন্তু আপুনি বাৰু জানেনে যে এই বিছনাখনৰ পৰা বাস্তুদোষো উদ্ভৱ হয়? যদিহে বিছনাখন সঠিক দিশত ৰখা নহয়, নাইবা বিছনাখনৰ মূৰটো সঠিকফালে ৰখা নহয়, সেই বিছনাত শুই থকা ব্যক্তিজনৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলায়। ভুল দিশত ৰখা বিছনা এখনত হ'লে ব্যক্তিজনৰ মানসিক চাপো বৃদ্ধি হয়। এনেকুৱা বহুতো বস্তু আছে যিবোৰ মূৰৰ ওপৰত ৰখা হয় আৰু বাস্তুদোষৰ উদ্ভৱ হয়। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আমি জানিব পাৰিম যে বিছনাখনৰ চাৰিওফালে ৰাখিব নোৱাৰা বস্তুবোৰ কি কি, অন্যথা আপুনি যথেষ্ট ক্ষতিৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। বাস্তুশাস্ত্ৰৰ মতে যদিহে ঘৰৰ বিছনাখনৰ দিশ সঠিক নহয়, নাইবা ইয়াৰ ওপৰত শুই থকাৰ দিশ সঠিক নহয়, তেনে পৰিস্থিতিত বাস্তুদোষ উদ্ভৱ হয়, যাৰ ফলস্বৰূপে ব্যক্তিজন অসুস্থ হ'ব পাৰে, নাইবা তেওঁৰ ঘৰত নেতিবাচক শক্তিৰ প্ৰৱেশ হয়। যদিহে স্বামী আৰু পত্নীয়ে এই বিছনাত শুই আছে, তেনেহ'লে তেওঁলোকৰ বৈবাহিক জীৱনৰ পাৰ্থক্য আহিবলৈ আৰম্ভ কৰিব। আপোনাৰ বিছনাখন দুৱাৰৰ সন্মুখত কেতিয়াও নাৰাখিব। যদিহে আপোনাৰ শোৱনি কোঠাত দুৱাৰৰ সন্মুখত বিছনা আছে, তেনেহ'লে ই এক বাস্তুকৃতিৰ সৃষ্টি কৰে, যাৰ ফলস্বৰূপে শুই থকা ব্যক্তিজনে মানসিক চাপ, ৰোগ আৰু আৰ্থিক দুৰ্দশাৰ সন্মুখীনো হ'ব লগা হয়। সেয়েহে আপুনি বিছনাখন দুৱাৰৰ সন্মুখত কেতিয়াও নাৰাখিব। যদিহে আপুনি বিছনাখন আঁতৰাবলৈ অক্ষম, তেনেহ'লে দুৱাৰখন সদায় পৰ্দাৰে ঢাকি ৰাখিব লাগে। আপোনাৰ নিজৰ বিছনাখন কেতিয়াও আইনাৰ সন্মুখত নাৰাখিব, নাইবা বিছনাৰ সন্মুখত কেতিয়াও আইনা নাৰাখিব। প্ৰায়ে মানুহে ঘৰৰ ভিতৰত এনে কিছুমান কাম কৰে যি বাস্তুদোষৰো সৃষ্টি কৰে। ইয়াৰ ভিতৰত এটা হ'ল যে বিছনাৰ সন্মুখত আইনাখন থকা। বিছনাখনৰ সন্মুখত কেতিয়াও আইনা থাকিবলৈ দিব নালাগে। এনে কৰাৰ দ্বাৰা স্বামী আৰু পত্নীৰ মাজত পৃথকীকৰণ হয় আৰু সম্পৰ্কৰ অৱনতি ঘটে। যদিহে আপোনাৰ বিছনাখনৰ সন্মুখত আপোনাৰ প্ৰতিফলন দেখুওৱা আইনা আছে, তেনেহ'লে শুই থাকোঁতে সেই আইনাখন কাপোৰ এখনেৰে ঢাকি ৰাখক। বিছনাখনৰ পিছফালে সদায় দেৱাল থাকিব লাগে। মনত ৰাখিব যে আপুনি শুই থকা বিছনাখনৰ পিছফালে এখন দেৱাল থাকিব লাগে। ই বিছনাৰ তলৰ পৰা উৎপন্ন হোৱা শক্তি পোনপটীয়াকৈ আপোনাৰ ওচৰলৈ আনিব। যদিহে তেওঁৰ পিছফালে খিৰিকী নাইবা দুৱাৰ থাকে, তেনেহ'লে সেই শক্তি তাৰ পৰা ওলাই যাব। যদিহে আপোনাৰো বেডৰুমত এনেধৰণৰ ছবি আছে, তেনেহ'লে এই ছবিবোৰ এতিয়াই আঁতৰাই পেলাওক। বাস্তুশাস্ত্ৰ অনুসৰি বিছনাখনৰ চাৰিওফালে পানীৰ ছবি আৰু কোনো ধৰণৰ দেৱতাৰ ছবি থাকিবলৈ দিব নালাগে। ই ধন হেৰুৱাৰ সম্ভাৱনা বৃদ্ধি কৰি তোলে। টিভি, ফ্ৰিজ আৰু কম্পিউটাৰবোৰো শোৱনি কোঠাত কেতিয়াও থাকিবলৈ দিব নালাগে। ইয়াৰ ফলত নেতিবাচক শক্তিৰ আধিপত্য হয়। পানী আৰু খাদ্য সামগ্ৰী বিছনাৰ ওপৰত ৰাখিলেও যথেষ্ট ধৰণৰ ক্ষতি হয়। ইয়াৰ ফলত ৰোগ বিয়পে। চেণ্ডেল, জোতা ইত্যাদি বিছনাৰ তলত কেতিয়াও ৰাখিব নালাগে। ইয়াৰ ফলত আপোনাৰ ধন হেৰুৱাৰো ভয় থাকে। বন্ধু বান্ধৱীসকল, ইমানখিনিয়ে আছিল আপোনাৰ বেডৰুমত থকা বিছনাখনৰ বিষয়ে কেইটামান বিশেষ গুৰুত্বপূৰ্ণ কথা। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টো আপোনাৰ আপোনসকলৰ লগত শ্বেয়াৰ কৰাৰ লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।